তুমি সব গাড়ী চলাই আছো হোষ্টেলত আহিলৰ আৰু সলনি হৈ হেভি যিমান টাইট হলো হিচাপ দিনে বাঢ়ি থাকে দেৱী মজা লাগিলে মোৰ আগত চলে নামঘৰৰ চাকিত ঢালো 1 লিটাৰ তেল আজি অকণমান ওলাই আহিছোঁ আৰু আহিছোঁ আমি চিটি মলত আহি পেলাই অকণমান ভাবিছোঁ চিনেমা এখন চাওঁ কি চিনেমা চাওঁ গম পাইছে চাগে অসমীয়া চিনেমা এখন প্ৰমোট কৰিব লাগে তো লোকেল কুমফু চাবলৈ আহিছোঁ আৰু এইপিনে মলৰ ভিতৰত আছোঁ অকণমান ঘূৰো মলটো আৰু আমাৰ শ্ব' আছে কেইটাৰ পৰা আছে 6:30 এইপিনে চিট আছে আজি চিধা আমি আহিছোঁ চ' 6:30 পৰা আছে আৰু এতিয়া অকণমান দেৰি পিছত যাম ভিতৰলৈ কিন্তু আগতে অকণমান মলটো ঘূৰি লওঁ আচ্ছা তাত আছে ব্লগটো আৰম্ভ কৰা নাই চ' আপোনালোক কেনে আছে আশা কৰিছোঁ সকলোৱে ভালে আছে ভালেদৰে থাকক চ' ব্লগটো আৰম্ভ কৰিছোঁ হে গাইজ হোৱাটছআপ এণ্ড ৱেলকাম টু আৱাৰ চেনেল UBVlogs মল ঘূৰি আছোঁ আৰু এতিয়া ঘূৰি অলপ ফান কৰি তাৰপিছত চিনেমা চাবলৈ যাম অকণমান গেম খেলোঁ বুলি ভাবিছোঁ এইপিনে টাইম জ'নত গৈ পেলাই গেম খেলোঁ এতিয়া কেতিয়াবা অকণমান সৰু হ'বলৈ মন যায় সেইকাৰণে আহিছোঁ অকণমান গেম খেলিবলৈ কি গেম আছে চাওঁ এইপিনে গোটেই গেমে ভৰ্তি আৰু মনটো দিলটো বাচ্চা আহে বুলি যে কয় দিলটো বাচ্চা আহে য়েছ দিলটো বাচ্চা আহে সেইকাৰণে এতিয়া চাওঁ কিবা গেম পাৰে নেকি খেলিব পৰা যায় নেকি চাওঁ খেলোঁগৈ এই লিফ্টেদি যাব লাগিব আৰু দিলটো হয় বাচ্চা আজি অকণমান গেম খেলোঁ আৰু এতিয়া ইয়াত এইপিনে গাড়ী চলাওঁ এইপিনে গাড়ীৰ আগত বহি লৈছোঁ এইপিনে চব গাড়ী চলাই আছোঁ অকণমান গেম খেলোঁ গাড়ী চলাইছোঁ এই 200 উঠাই দিছে স্পীড এয়া চব 200 উঠাই দিছে উৰাই দিম এতিয়া এতিয়া চোৱা উৰি গৈছোঁ মই পুৰা এনেকুৱাকৈ চলাইছোঁ আৰু দুকাটি চলাইছোঁ 4th প্লেচ নাই নোৱাৰিলে ঠিকে আছে নট বেড ছেটিছফাইড নেকি ছেটিছফাইড 4th প্লেচ আৰু কিমান মিনিটত কৰিছোঁ 1 মিনিট 56 ছেকেণ্ড ছয় য়েছ নেক্সট টাইম আহিম আৰু এইবেলি এতিয়া হালো খেলিম হালো লোকেল উৎপাত চাবলৈ আৰু আহি গ'লোঁ লোকেল উৎপাত চাবলৈ আৰু এতিয়া আমাৰ অডি 3 এতিয়া খোলা নাই আৰু অকণমান দেৰি পিছত খুলিব টাইমিংটো হ'ল 6:30 তেতিয়া লোকেল উৎপাত আৰু চেলফি এখন লওঁ আৰু তাৰপিছত কেনেডাত টেগ কৰিম চাব দেই কেনেডা আপুনি কেনেকুৱা পাইছে ব্লগটো লোকেল উৎপাত তো এইপিনে গেট খুলি দিলে আমাৰ লোকেল উৎপাত কৰিম আহা ভিতৰত যাওঁ আৰু এইপিনে লোকেল উৎপাত হ'ব আমাৰ চ' এতিয়া যাওঁ ভিতৰত আৰু আন্ধাৰ হৈ গৈছে এতিয়া ভিতৰত নেদেখুৱাওঁ স্ক্ৰীণ নেদেখুৱাওঁ
বহি গ'লোঁ চিটত আৰু এতিয়া আমি লোকেলত স্ক্ৰীণ আহিব স্ক্ৰীণ অহাৰ আগত বহি লৈছোঁ বঢ়িয়াকৈ अरे तुम निकिन को बात मैंने आता तुम कोई तीन याली ते दिया ताते साहोते तापी हमारी पूरा मुनोबिया মজা লাগিলে চিনেমাখন একদম পূৰা আল্টিমেট আৰু আল্টিমেট মানে কি আৰু হাঁহি হাঁহি একদম পূৰা 2.5 ঘণ্টা পূৰা ভালকৈ হেৰি কৰিলোঁ আৰু এতিয়া এইপিনে চলি আছে নেম কাষ্টিং লোকেল উৎপাত ৱাও মজা মজা লাগিলে কেনেকুৱা লাগিল মজা হা মজা লাগে মজা লাগিল ন বঢ়িয়া বঢ়িয়া Next morning. মই এতিয়া গৈ আছোঁ একচুৱেলি অকণমান MLA হোষ্টেল অকণমান কাম আছে আৰু MLA হোষ্টেল কিয় গৈ আছোঁ সেইটো আপোনালোকে নেক্সট ব্লগত গম পাব আৰু মানে কি হয় দিলটো বাচ্চা হে বুলি যে কয় অকণমান উৎপাত কৰিবলৈ মন যায় কেতিয়াবা সেয়েহে ভাবিলোঁ অকণমান উৎপাত কৰি আহোঁ আৰু লগতে লোকেল উৎপাতো চালোঁ ভাল চিনেমা আৰু অসমীয়া মানে কি এটা ইণ্ডাষ্ট্ৰিটোক গঢ় দিবৰ কাৰণে তেনেকৈ আমিখিনিয়ে ছাপোৰ্ট কৰিব লাগিব আমিখিনিয়ে আগবাঢ়ি আহিব লাগিব যিহেতু কেনিদাই বহুত ধুনীয়া কাম কৰিছে আৰু মানে এখন অসমীয়া চিনেমা উলিয়াইছে বহুত কষ্ট কৰি আৰু আপোনালোকক সকলোৱে যাওক অসমীয়া চিনেমা এখন চাওক ছাপোৰ্ট কৰক আৰু ছবিগৃহত যিমান পাৰে ভিৰ বজাই দিয়ক মানে লোকেল উৎপাদৰ কাৰণে আৰু এতিয়া এই হাতীগাঁৱত এইপিনে চাওক কি জাম লাগি আছে আৰু ইয়াত পানী হয় বুলি জানেই আৰু আজি মাই গড কেনেকুৱা পানী মানে পানী আজি বেছিয়ে হৈ গৈছে বাপৰে এয়া পাই গ'লোঁ MLA হোষ্টেল আৰু এতিয়া ভিতৰত যাওঁ গৈ পেলাই অকণমান লগ কৰোঁগৈ মানে এইটো আহিছোঁ মই আপোনাৰ যি ডিপুটি স্পীকাৰ হয় ডিপুটি স্পীকাৰ তাত আহিছোঁ আৰু এতিয়া ভিতৰত যাওঁ ৰ'ব এইবোৰ কাম চলি আছে গোটেই ফ্লেটৰ এতিয়া ভিতৰত যাওঁ 5 minutes later. তো এতিয়া ওলাওঁ মই একচুৱেলি আহিছিলোঁ ইয়াত অকণমান মোৰ কামত আহিছিলোঁ MLA হোষ্টেল এণ্ড কি কামত আহিছিলোঁ সেইটো গম পাব পিছত আৰু ক'ম এতিয়া যাওঁ ঘৰলৈ আৰু অকণমান কাম আছে ঘৰত গৈ আকৌ ওলাই যাব লাগিব চাগে চাওঁ নাজানো চ' ব্লগটো আৰু চেছ কৰিম কেনেকুৱা পাইছে আপোনালোকে জনাব ফূৰ্তি ফাৰ্তা কৰি আৰু লাইফটো কাটি আছোঁ আৰু আৰু এইটো ৰাস্তা হ'ল আপোনাৰ ৱায়াৰলেছৰ ওচৰত ইয়াতো পানী যথেষ্ট একদম ৰাস্তা একদম ভাগি অৱস্থা নাই মানে বাপৰে গুৱাহাটীত মানে এনেকুৱা হৈছে মানে য'তে দেখে ত'তে পানী আৰু গোটেই ব্লক আৰু কি যে ক'ব অকণমান বৰষুণ দিলে এনেকুৱা পানী হৈ যায় এই গোটেই ৰাস্তা ব্লক হৈ আছে দিনৰ পৰা মানে কি হৈছে মোৰ মানে দেখিছে ন স্বাস্থ্যটো অলপ বেছিয়ে হেল্থি হৈ গৈ আছোঁ আৰু মানে এনেকুৱা হৈছে যে জিম যাম ৰাতিপুৱা উঠিম সোনকালে আৰু জিম কৰিম জিম কৰা নহয় আৰু এই লাহে লাহে শুইছোঁ খাইছোঁ আৰু শকত হৈ গৈ আছোঁ তো কথাটো মানে এনেকুৱা হৈছে যে আজি কৰিম সেই আজিটো আজিলৈকে অহা নাই আপোনালোকৰ কাৰোবাৰ এনেকুৱা হয় নেকি বাৰু কমেণ্ট কৰি পেলাই জনাবচোন মই মানে কি কৰিম আৰু নিজকে ইমান মটিভেট কৰি আছোঁ মই কিন্তু কৰিব লাগিব জিম মানে এক্সাৰচাইজ বহুত দিন হৈ গ'ল এক্সাৰচাইজ বাদে দিয়া নিচিনা হৈ গৈছে তো এক্সাৰচাইজটো কৰিব লাগিব অলপ স্বাস্থ্যৰ প্ৰতি যত্ন ল'ব লাগিব এতিয়া ঘৰ পালোহি লাহেকৈ ৰাস্তাটো পাৰ হওঁ আৰু ব্লগটো ইয়াতে চেছ কৰোঁ আৰু বেছি দীঘলীয়া নকৰোঁ ব'ৰ নকৰোঁ আপোনালোকে আৰু লাইক কৰি যাব দেই আপোনালোকে ছাবস্ক্ৰাইবো কৰিব লাইকো কৰি দিব একদম বঢ়িয়াকৈ নহ'লে আপোনালোকে বেয়া পাম কিন্তু আপোনালোকে কোনো হেৰি নকৰে অলপ মৰম ছাপোৰ্টখিনি দিব ভিউজ নহা হৈছে মানুহে মানে কি হৈছে নাজানো নচোৱা হৈছে যি কি নহওক আপোনালোকে মৰমখিনি দিব পাহৰি নাযাব একদম ইনষ্টাগ্ৰামত ফ'ল' কৰিব ইনষ্টাগ্ৰাম UBVlogs_official গৈ পেলাই লাইক কৰি দিব আৰু কি ক'ম লোকেল উৎপাত চালোঁ মজা লাগি গৈছে আৰু বাৰু যি কি নহওক এতিয়া চ' ব্লগটো ইয়াতে চেছ কৰোঁ কেনেকুৱা পালে আপোনালোকে জনাব যদি ব্লগটো চাই ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিসকলে প্ৰথমবাৰ মোৰ চেনেলটো চাইছে ছাবস্ক্ৰাইব কৰি পেলাই যাব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি যাব চ' লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ জয় আই অসম হোষ্টেলত আহি ল'ৰাৰ সলনি হয় হেভি যিমান টাইট হ'লেও হিচাপ দিনে বাঢ়ি থাকে দেৱী মোৰ এক্সামৰ আগত চলে আজি ব্লগটো আৰম্ভ কৰা নাই চ' আজি ব্লগটো আৰম্ভ কৰা নাই সেইকাৰণে
চ' আজি বহুত দিনৰ পৰা এক মিনিট ৰ'বকে গানটো হেৰি কৰি লওক কপিৰাইট আহি যাব বহুত আৰু যদি ভাল পাইছে ব্লগটো তেতিয়াহ'লে লাইক আৰু